এই গুদামটো বনোৱা প্ৰায় কেইটামান বছৰ পিছৰ পৰাই গুদামটো তাৰমানে স্কুৱাৰটো যিটো ভীম দিছিলে সেই ভীমটো তাৰমানে খহি যাবলৈ লৈছে। তাৰপিছত নিগনিয়ে বাঁহ আৰু যিটো এই পকা ঢালাই দিব লাগিছিলে সেইটো দাঁত কেঁচা মাৰি থৈ গৈছে। হা, ওপৰে ওপৰে সৰু সৰু শিলগুটিবোৰ এতিয়া বস্তাত হেৰি কৰিলে মানে টনাটনি কৰিলে ওলাই যায়, পলিচটো কম হৈ আছে, যথেষ্ট দুৰ্নীতি হৈছে, হোৱাৰ কাৰণে এই অৱস্থা হৈছে। আৰু ওপৰৰ এই টিংবোৰ বগা টিং যিকেইখন লগাইছে সেই টিংকেইখন এবছৰে নগ'ল। এই কামটো শিৱসাগৰ এজন ঠিকাদাৰে কৰিছিলে, ঠিকাদাৰজনৰ নামটো মিণ্টু হাজৰিকা বুলি কয়।